কবিতাৰ শিৰোনাম এইখন আমাৰ দেশ। কবি হেম বৰুৱা। আবৃত্তি কৰিছোঁ মই অশ্ৰুমালা শৰ্মাই। এইখন আমাৰ দেশ, এইখন আমাৰ দেশ। বুৰঞ্জীৰ সেতু অতিক্ৰম কৰি স্মৃতিৰ পোহৰ উজ্জ্বল, তাৰে প্ৰতিধ্বনি প্ৰান্তে প্ৰান্তে, পৰ্বতৰ শিখৰে শিখৰে শংখধ্বনি হৈ জীৱনক যুগে যুগে কৰিছে মহান। মই আজি প্ৰতিধ্বনি শুনো কোটি কোটি মানুহৰ হিয়াৰ কল্লোল। জীৱনৰ তেজ য'ত ৰঙা গৰা হয়, মৃত্যু যাৰ বাবে হিমালয় স্বপ্ন। এইখন আমাৰ দেশ, য'ত আছে পোহৰৰ মুক্ত শ্ৰোতাধাৰা, স্বৰ্ণদীপ্ত জ্ঞান বহ্নিৰ জ্যোতিৰেখা, যি শ্ৰোতাধাৰাত স্নান কৰি যুগে যুগে মানুহৰ ইতিহাস আজিও ভাস্কৰ উজ্জ্বল। আকাশ লংঘা স্বপ্ন মহাৰাজ হিমালয়, বুকু ডঙাই বৈ আছে গংগা, সিন্ধু আৰু ব্ৰহ্মপুত্ৰ মহাবাহু, যি যুগৰ প্ৰাচীৰ অতিক্ৰম কৰি ৰিঙিয়াই মাথো কয় এইখন আমাৰ দেশ। ৰঙা চামন্তক মণি আজি সাজিম স্বৰ্ণ দেউল, জীৱনৰ সোণালী কাৰেং, এইখন আমাৰ দেশ। মানৱৰ মহাসমুদ্ৰ পাৰত আমি জীৱনৰ জয়গান গাওঁ, যি গীতৰ প্ৰতি লহৰত বাজি উঠে একোটি স্পন্দন মানুহৰ হৃদগহ্বৰত। এইখন আমাৰ দেশ, এইখন আমাৰ নৈ, ইয়াৰ পাৰতে জন্ম পালে অসীম জ্ঞানৰ প্ৰভাত, মানুহৰ আত্মাৰ ইখজ্যোতি। মুক্তিৰ উষা কিৰণত স্নান কৰি হোৱা মহীয়ান, জীৱন সমুদ্ৰত চোৱা এয়া ৰঙা পোৱালৰ মণি, জ্যোতিৰ্ময় জ্বলি আছে এই বাণীলৈ। এই পৃথিৱীত সূৰ্য আছে, চন্দ্ৰ আছে, আৰু আছে মানৱৰ প্ৰশান্ত সাগৰ।